Namaskar benda benda de hakal amari tips na la apra kasawatam sanasa ami ji bodwa mahapur hankode patita janma sthan la ki aisu yar poribesh sakson man dunia na hoy akhare bujabo nuari iyate mahapur jan hankode janma hoisil ইয়াতে তেওঁৰ এয়া পুখুৰী ইয়াৰ পৰিৱেশ গছ বনৰে ভৰা বৰ ধুনীয়া পৰিৱেশ এইবিলাক ভকত বৈষ্ণৱসকলে জিৰণি লোৱা ঘৰ ইয়াত গছৰ তলে তলে আমি আগবাঢ়ি আছোঁ আপোনালোকৰ লগতে আছে আমাৰ চাকচোন ইমান ধুনীয়া পৰিৱেশ এয়া আমাৰ লগত আপোনাৰ লোক এখেত মোৰ হাজবেণ্ড তেওঁ আগে আগে গৈছে ইমান ধুনীয়া এটা পৰিষ্কাৰ পৰিৱেশ মই আগতেও বহুতবাৰ আহিছোঁ এয়া মূল দুৱাৰেৰে আমি আগবাঢ়িছোঁ এইপিনে নৈবদ্য দিয়া হয় আমাৰ দিয়া হৈছে এইপিনে সভা হয় হোৱা নাই বস্তুখিনি ওচৰত ভিডিঅ' কৰিব লাগিব বন্ধ কৰা এইজোপা শিলিখা এইজোপা শিলিখা বৃক্ষ মহাপুৰুষৰ তলত বহি ঘৰ মোৰ নামঘৰ হয় যিহেতুকে তেওঁ লং পেণ্ট পিন্ধি আছিল ধুতি চোলা পিন্ধা নাছিল তেওঁ প্ৰৱেশ কৰিব নোৱাৰিলে বাহিৰৰ পৰাই আমি তাৰ পৰিৱেশটো দেখুৱাইছোঁ ইমান ধুনীয়া এটা পৰিৱেশ ক'লে আহিবলৈ মন নাযায় ক'ত আছোঁ পাহৰিয়ে যাওঁ এই বতৰটোৰ থান একাশী গংগা ভক্তৰ কাৰণে ইয়াতে ছবি অংকন কৰাই আছে এই ৱালত এইবিলাক বাণী কিছুমান লিখা আছে চাকচোন ইমান ধুনীয়া এটা পৰিৱেশ চাই চাই হেঁপাহে নপলাই ইয়াত মই ছবছৰ বয়সত আহি গা ধুইছিলোঁ তেতিয়া মই মোৰ আইতাৰ লগত আহিছিলোঁ তাৰপিছত লাষ্ট ইয়াৰ পিছত আহিছোঁ তেখেতৰ লগত তাৰপিছত আকৌ আহিলোঁ আৰু এতিয়া ইমান ধুনীয়া তাৰ বতাহ গৰম যেন অনুভৱেই নহয় এইপিনে মূল দুৱাৰ এইখন এইপিনেৰে আমি ওলাই আহিলোঁ নেক্সট আন এটি ভিডিঅ'ত লগ পাই আছোঁ চাই থাকিব ক'ত যাম আপোনালোকক মই নকওঁ ভিডিঅ' চাই থাকিব আৰু ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব নতুন এটি ভিডিঅ'ৰ লগত আপোনালোকৰ লগত লগ পাই আছোঁ ধন্যবাদ চাই থাকিব